ছাৰ মোৰ বেমাৰটো ভাল হ'বনে? হ'ব হ'ব, কিয় নহ'ব। তোৰ এই কপনি বেমাৰ দুদিনতে ভাল হৈ যাব। ময়ে লিখি দিয়া ঔষধকেইটা বাহিৰতে মোৰ ফাৰ্মাচী এখন আছে, তাত গৈ পেলাই কিনি ল'বি যা। ইমান সুন্দৰ বাইদেউ, ৰহ মাত এষাৰকে দি যাওঁ। বাইদেউ খবৰ ভালনে? তই মোৰ খবৰ ল'ব নালাগে, প্ৰথমে তোৰ খবৰটো ভাল কৰি ল, যা বাহিৰত যাগে। হে ভগৱান, ভালে মাত এষাৰ দিলেও বেয়া পায়, সি যে যুগ আহিল নহয়। মাতা মাতা, তেতিয়াহে আমি পইচা পাম। ঐ মূৰ্খ, আগুৱাই নাহ কেলে, মাতি থকা শুনা নাই? মোকে মাতিলে নেকি বাৰু? যা যা, ছাৰে তোকে মাতিছে। অঁ কচোন, তোৰ নামটো কি, তোৰ কি বেমাৰ হৈছে? বুৰ্বক, মোৰ একো বেমাৰ হোৱা নাই, মোৰ দেখিছানে নাই বৰ্ডি কেনেকুৱা, মোৰ বেমাৰ হ'ব পাৰে নেকি? মোৰ নামটো কি আৰু মই ইয়াত কিয় আহিলোঁ মই সেইটোহে নাজানো। বুজিলোঁ বুজিলোঁ, তোৰ 15 মিনিটৰ মূৰে মূৰে পাহৰা বেমাৰ আছে গম পাইছোঁ। তই ক'ৰ পৰা আহিছ? অ' পাহৰা বেমাৰ বুলি কওঁতে মনত পৰিছে, মই ৰাতি ভূতৰ সপোন দেখা পাওঁ আৰু ছোৱালী সপোনো দেখা পাই থাকোঁ, এইটো কি বেমাৰ ওলাইছে মোৰ তাত? বুজিলা ভাইটি, মই এজন ডক্টৰহে, মই ফিজিকেল বডি চেকআপহে কৰিব জানো, ঠিক আছে? তোমাৰ যি ভূতৰ সপোন দেখি থাকা আৰু ছোৱালী সপোন দেখি থকা সেইবিলাক বেমাৰ মই ভাল কৰিব নোৱাৰিম। তুমি গাঁৱত থকা বেজৰ ওচৰলৈ যাব লাগিব, গম পাইছা ভাইটি? নহ'লে আপুনি ইয়াত কি কৰিব আছে? অ' গম পালোঁ, এইজন ভাল ডক্টৰ নহয়, এইজন মূৰ্খ মানুহহে। ৰহ, ইয়াক পিটনে দিম আমি দুইজন লগ লাগি। দাদা আপুনি শুনা পাইছেনে, এইজন পাগলহে, ডক্টৰ নহয়, আমাৰ পইচাকেইটা আৰু সময়খিনি নষ্ট কৰি পেলাইছে সি। বল বল, দুইটা লগ লাগি ইয়াক পিটনে দিওঁ বল আজি। তোমালোক দুইজন কিয় আগুৱাই আহিছা হা মোৰ ওচৰলৈ? আমাক নামাৰিব আপোনালোকে? তোমাক নামাৰো নহয়, এই মূৰ্খ ডক্টৰজনকহে মাৰিম। দলি মাৰি দে, দলি মাৰি দে ইয়াক। মোক নামাৰিব? হেল্ল' বন্ধুসকল, এই ভিডিঅ'টো চাই কেনে লাগিল? মোৰ এই ভিডিঅ'টো বনাই বহুত ভাল লাগিল, কিয়নো মই বহুদিনৰ পৰা এনেকুৱা এটা ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰি আছিলোঁ য'ত আপোনালোকৰ মোবাইলতে কাম হৈ যায়। অন্যথা মানে এনেকুৱা কাৰ্টুন ভিডিঅ' বনাব গ'লে আমাক হেভি লেপটপ বা হেভি PC দৰকাৰ হয়, ঠিক আছে? চ' হেভি ছফ্টৱেৰ তাত ৰান কৰি আমি এনেকুৱা কাৰ্টুন বনাব পাৰোঁ। কিন্তু মই এনেকুৱা এটা এপ বিচাৰি পাইছোঁ যি নেকি ইউজ কৰি আপুনি এণ্ড্ৰইড মোবাইলতে এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ অসমীয়াতে কাৰ্টুন ভিডিঅ' বনাই ইউটিউবত ঢালি দিব পাৰিব, ঠিক আছে? চ' ইউটিউবত ঢালাৰ পিছত আপুনি কেইদিনমানৰ পিছত পপুলাৰ হৈ যাব আপোনাৰ চেনেলটো আৰু আপুনি মনিটাইজ কৰিব পাৰিব। চ' ইয়াক বনাবৰ কাৰণে আপুনি এটা এপ ব্যৱহাৰ কৰিব লাগিব, কোনো হেভি ছফ্টৱেৰ দৰকাৰ নাই, লেপটপ বা PC দৰকাৰ নাই। আপুনি মোবাইলতে এটা গুগল প্লে ষ্টোৰত গৈ পেলাই TweenCraft নামৰ এটা এপ আছে, সেই এপটো আপুনি ডাউনলোড দিব লাগিব। চ' আপোনালোকে এই এপটো ডাউনলোড দিবৰ কাৰণে আপোনাক বেছি ডাটা নালাগে, ঠিক আছে? চ' আপোনাৰ এইটো 40 MB ভিতৰতে হৈ যায়, মই পাহৰিছোঁ বাৰু কিমান MB আছিলে। চ' এই কম MB-ত আপুনি এই এপটো ডাউনলোড দি আপোনাৰ কমজোৰি মোবাইল হ'লেও আপুনি ভিডিঅ' বনাব পাৰিব। চ' আমি জানো আহক কেনেকৈ বনাব লাগে, ইয়াক কি কি দৰকাৰ হয়। যদি আপোনালোকে এই এপটো ডাউনলোড কৰিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ'টো ডিছক্ৰিপশ্যনত এটা লিংক থাকিব, তাত ক্লিক কৰি দিলে আপুনি গুগল প্লে ষ্টোৰত গৈ পেলাই পাই যাব TweenCraft বুলি এপটো। চ' সেইটো আপুনি ডাউনলোড কৰি ল'ব। চ' আপোনালোকক মই যেতিয়া প্ৰথমে এই TweenCraft এপটো ডাউনলোড দি পেলাই ইনষ্টল কৰি ইউজ কৰিছিলোঁ তেতিয়া মাত্ৰ 5 মিনিট লাগিছিল, ঠিক আছে? মাত্ৰ 5 মিনিটত মই এই এপটোৰ বিষয়ে কেনেকৈ কি কৰিব লাগে বুজি পাই গ'লোঁ। আপুনিও নিশ্চয় 5 মিনিট বা 10 মিনিটৰ ভিতৰত বুজি পাই যাব, ভালকৈ চাই ল'লে বুজি পাই যাব। নতুবা মই নতুনকৈ এটা ভিডিঅ' বনাম য'ত আপোনালোকে চাই পেলাই ভালকৈ শিকিব পাৰিব, ফুল ডিটেইলছত শিকিব পাৰিব কেনেকৈ কেৰেক্টাৰটোৰ ভইচ চেঞ্জ কৰিব লাগে, কেৰেক্টাৰটো কেনেকৈ মুভ কৰিব লাগে, হাত ভৰিবিলাক কেনেকৈ লোৱাব লাগে, ঠিক আছে? চ' সেইবিলাক আৰু ফ্ৰেম আছে ইয়াত, প্ৰতিটো ফ্ৰেমত বেলেগ বেলেগ কাম হয়। ধৰি লওক আপুনি দুজন কেৰেক্টাৰ ল'লে,
এটা ফ্ৰেমতে আপুনি কামখিনি গোটেই কামখিনি কৰিব নোৱাৰে। চ' নেক্সট ফ্ৰেম মই দেখাই দিম বাৰু এটা নেক্সট ভিডিঅ'ত। চ' প্ৰথম ফ্ৰেমটোত আপুনি দুটা মানুহ ল'লে কেৰেক্টাৰটো প্ৰথমটোৱে ধৰি লওক ক'লে আপোনাৰ হেল্ল' বুলি ক'লে, আৰু নেক্সটটো কেৰেক্টাৰে সেইটো ফ্ৰেমতে মাত দিব নোৱাৰিব, ঠিক আছে, নতুবা দুইটা মাত সমানে আহি যাব, ঠিক আছে। চ' সেইটো নেক্সট ফ্ৰেমটোত লৈ পেলাইহে সেই দ্বিতীয় কেৰেক্টাৰজনে হেল্ল' হাই এনেকৈ ক'ব পাৰে। চ' ফ্ৰেম ছিষ্টেমত কাম হয়, আৰু প্ৰতিটো কেৰেক্টাৰৰ মাত চেঞ্জ কৰি দিলে নিশ্চয় আপোনাৰ কাৰ্টুন ভিডিঅ'টো ভাল হ'ব। চ' ষ্টৰীবিলাক আপোনাৰ ভাল হ'ব। আপুনি যেতিয়া এক্সপৰ্ট কৰিব, মানে এক্সপৰ্ট কৰি দিয়াৰ পিছত মানে আপোনাৰ ভিডিঅ'টো গেলেৰীলৈ আহি যাব, আপোনাৰ ফাইল মেনেজাৰলৈ আহি যাব। ফাইল মেনেজাৰত আপুনি এটা ফল্ডাৰ পাব টুইনক্ৰাফ্ট বুলি, সেই ফাইল মেনেজাৰটোত গৈ পেলাই আপুনি ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সেইটো আহি যাব, ঠিক আছে, আপোনাৰ গেলেৰীলৈ আহি যাব। আপুনি এম এক্স প্লেয়াৰ বা য'ত ভিডিঅ' চাই তাত চাব পাৰিব, আৰু সেই ফাইলটো আপুনি ডাইৰেক্ট আপলোড দিব পাৰিব, নতুবা সেই ফাইলটোতে যদি কিবা ভুল থাকে তেতিয়াহ'লে আপুনি অলপ ক্ৰপ কৰিব লাগিব। ক্ৰপ কৰি সেইটো কাইন মাষ্টাৰ বা ভিটা এনেকৈ এপ এটা আছে, চ' সেইটোত আপুনি ক্ৰপ কৰি পেলাই ইউটিউবত আপলোড দিব পাৰে। কিন্তু যদিহে আপুনি সেই ভিডিঅ'টোত যিটো আপুনি কাৰ্টুন ভিডিঅ' বনাইছে তাত আপুনি লগ' এটা আহে, সেই লগ'টো আপুনি ৰিমুভ কৰিব বিচাৰিছে, মানে আঁতৰাব বিচাৰিছে, তেতিয়াহ'লে আপুনি 75 টকা দিব লাগিব প্ৰতিটো ভিডিঅ'তে। চ' সেইটো নিদিলেও হয়, কাৰণ অলৰেডি বহুত ভিডিঅ' আছে ইউটিউবত, যেনেকৈ অসমীয়া কাৰ্টুনত আমি দেখিব পাৰিছোঁ, ঠিক এনেদৰে টুইনক্ৰাফ্ট এপটো ইউজ কৰিয়ে বনাইছে, তাত লগ' আছে অলৰেডি। চ' ইউটিউবৰ ফালৰ পৰা কোনো সমস্যা নাই বৰ্তমানলৈ। চ' আপোনালোকৰ ভিডিঅ'টো ইমানেই আছিল, মই আশা কৰোঁ আপোনালোকে টুইনক্ৰাফ্ট এপটো ডাউনলোড কৰি বনাব পাৰিব। চ' যদি নোৱাৰে তেতিয়াহ'লে মোক কমেণ্ট বক্সত গৈ পেলাই জনাব যে টুইনক্ৰাফ্ট ফুল ভিডিঅ' লাগে, ফুল এডিটিং ভিডিঅ' লাগে, এনেকৈ লিখি দিলে মই বুজি পাই যাম, আৰু নেক্সট ভিডিঅ'টোত মই আপোনালোকক দেখাই দিম যে কেনেকৈ ফুল ভিডিঅ' বনায়, মানে টুইনক্ৰাফ্টত প্ৰতিটো কেৰেক্টাৰ কেনেকৈ মুভ কৰে, হাত ভৰিবিলাক কেনেকৈ মুভ কৰে, মাত চেঞ্জ কেনেকৈ কৰে, ঠিক আছে। চ' বনাবলৈ মই আপোনালোকক দেখাই দিম। চ' আপোনালোকৰ ভিডিঅ'টো ইমানটা সামৰিলোঁ। যদি এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, আৰু মোৰ চেনেলত যদি প্ৰথমবাৰ আহিছে তেতিয়াহ'লে দীপুনাথ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, যাতে মই নতুন ভিডিঅ' দিলে আপোনাৰ সমূহলৈ আহে। থেংক ইউ ছ' মাছ, বাই বাই।